রাজ্যের চারিলেনযুক্ত ঘাই পথত যাতায়াত করার নামত আপনি জমর যাতনা ভোগ করে আছে। এই জমর যাতনা ভোগ করার সমান্তরালক আপনি কিন্তু হাহি হাহি আদায় দিবলগিয়া হয়েছে টোলগেট সমূহত টোলকর। হয় অত্যাবশ্যকীয় সামগ্রীর মূল্য বৃদ্ধির যে জুই, এই জুইর মাজতে এটা টোল করর কেকুড়া চেপাই এটা রামটাঙন শোধাই গেছে সর্বসাধারণ জনতার মূরত। রাজ্যের বর্তমান নখন টোলগেট আছে আর এই নখন টোলগেটর সাতখনতে টোল কর সংগ্রহ করা হয় বা আপনি যাতায়াত করার নামত টোল কর আদায় দিবলগিয়া হয়। আপনি জানি আচরিত হব, আপনার চকু কপালত উঠিব, আপনি চারিলেনযুক্ত রাষ্ট্রীয় ঘাইপথত অহা যাওয়া করার নামত জমর যাতনা ভোগ করে থাকার সময়তে এটা বর্ষত টোল কর সংগ্রহর পরিমাণে আপনার চকু কপালত তুলিব। হয় 2022 বর্ষর 1 জানুয়ারির পর 31 ডিসেম্বর পর্যন্ত অভিলেখ সংখ্যক 309 কোটি টাকার টোল কর আদায় দিবলগিয়া হয়েছে আপনি বা ময় বা সর্বসাধারণ রাইজে। হয় এটা বছরত অভিলেখ সংখ্যক 309 কোটি টাকার টোল কর সংগ্রহ করা হয়েছে রাজ্যত সক্রিয় হয়ে থাকা সাতখন টোল গেটর জড়িয়ে। এই বিস্ফোরক তথ্য RTIর এটা তথ্যত প্রকাশ পাইছে। RTIত প্রকাশ পাওয়া এই তথ্য অনুসরি 2022 বর্ষত রাজ্যের এই সাতখন টোল গেটর পৰা কর সংগ্রহ করা হয়েছে সর্বমুঠ 309 কোটি টাকা। গতি এবার ভাবক কেনেদরে রাইজে কেকুড়া চেপার বলি হবলগিয়া হয়েছে এই টোল কর আদায় দিয়ার নামত। কিন্তু যদি আপনি রাষ্ট্রীয় ঘাইপথর অবস্থা চাই তেতিয়াহলে বিশেষকৈ উজনি অসমলৈ যোৱাৰ ক্ষেত্রত আপনি 100 বার ভাবিবলগীয়া এটা পরিস্থিতি। বিশেষকৈ নুমলীগড়ৰ পৰা ডিব্ৰুগড়লৈ যি নির্মীয়মান চারিলেনযুক্ত ঘাইপথ আছে এই ঘাইপথ সমূহত এতিয়া কেবল মরণ ফাণ্ড। এই মরণ ফাণ্ড সমূহত বিগত কেইবাদিনত আমি দেখিছোঁ কেইবাটাও শিহরণকারী পথ দুর্ঘটনা সংঘটিত হৈছে। আনকি এই ঘাইপথ চোৱাৰ বাবে এতিয়া উজনি অসমলৈ অসম রাজ্যিক পরিবহন নিগমের বাস দিবানৈশ বাস চলাচল বন্ধ রাখবলগীয় একটা পরিস্থিতিরও সৃষ্টি হয়েছে। আর তাতোকৈ ডাঙৰ কথা, কালি শরৎকালীন অধিবেশনের পহিলা দিন আছিল বিধানসভার। এই বিধানসভার অধিবেশনত বিশ্বজিৎ ফুকনে উত্থাপন করেছিল রাষ্ট্রীয় ঘাইপথর নির্মীয়মান রাষ্ট্রীয় ঘাইপথর অতি লেহেমিয়া নির্মাণ কার্যর কথা। আর এই প্রসঙ্গত মুখ্যমন্ত্রীগুলো নিজে স্বীকার করেছিল যে হয় রাষ্ট্রীয় ঘাইপথ নির্মাণত যথেষ্টখিনি লেহেমিয়া একটা গতি আছে, যথেষ্ট সামুকিয়া গতিত নির্মাণ কার্য চলি আছে। এই ক্ষেত্রত ক্ষুণ্ণ হয়ে উঠে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাও। মুখ্যমন্ত্রীগুলো এই ক্ষেত্রত উজনি অসমৰ বিধায়কসকলক এখন কমিটি গঠন করে রাষ্ট্রীয় ঘাইপথ প্রাধিকরণক এই ক্ষেত্রে হেঁচা প্রয়োগ করবলেও পরামর্শ আগবাইছে কালি সদনের মজিয়াত মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায়। আনহাতে যদি চা হয় মুখ্যমন্ত্রীগুলো এই কথা উল্লেখ করেছে যাতে যদিহে রাষ্ট্রীয় ঘাইপথ প্রাধিকরণে নির্মাণ কার্য সম্পূর্ণ করব নয়ালে লোক নির্মাণ বিভাগের হাতত বা রাজ্য সরকারের হাতত অর্পণ করক এই দায়িত্ব। অবশ্যই মুখ্যমন্ত্রীর এই আহ্বান অগ্রাহ্য করেছে রাষ্ট্রীয় ঘাইপথ নির্মাণকারী সংস্থাটোয়। কেন্দ্রীয় সরকারের অধীনত NHIDCLএ নির্মাণ কার্য চলাই গেছে, কিন্তু নির্মাণ কার্য ইমান লেহেমিয়া হয়েছে যে রাইজে এতিয়া যাতায়াতের নামত জমর যাতনা ভোগ করবলগিয়া হয়েছে। প্রতিদিনেই জমর যাতনা ভোগ করবলগিয়া হয়েছে। রাষ্ট্রীয় ঘাইপথের নামত পথার পুখুরী সদৃশ পথে সদায় অহা যাওয়া করবলগিয়া হয়েছে। কিন্তু তার পরিবর্তে যদি চা হয় এখনের পিছত আনখন টোল গেট স্থাপন করা হয়েছে, এখনের পিছত আনখন টোল গেট নির্মাণ করা হয়েছে। আর আপনি জানি আচরিত হব যে শেহতীয়াক রাষ্ট্রীয় ঘাইপথ প্রাধিকরণক সরকারে আন 18খন টোল গেট নির্মাণের অনুমতি প্রদান করেছে। এবার ভাবক এফালে রাষ্ট্রীয় ঘাইপথ নির্মাণ কার্যর তথৈবস অবস্থা, অতি পুতৌলগা অবস্থা। রাজ্যখনত এনেকুৱা এটাও ঘাইপথ নাই যে মসৃণ রূপত আপনি যাতায়াত করব পাৰিব। তার মাজতে কিন্তু আন 18খন টোল গেট নির্মাণের বাবে অনুমতি প্রদান করেছে রাজ্য সরকারে রাষ্ট্রীয় ঘাইপথ প্রাধিকারী প্রতিষ্ঠানক। আর তার মাজতে রাষ্ট্রীয় ঘাইপথ প্রাধিকরণক আন 18খন টোল গেট স্থাপনের বাবে অনুমতি প্রদান করা বিষয়টে এতিয়া সর্বত্রে প্রতিক্রিয়ার সৃষ্টি করেছে। মূল্যবৃদ্ধির টেটু চেপা আপনি খাই আছে, মূল্যবৃদ্ধির জুইত দগ্ধ হবলগিয়া হয়েছে। আর তার মাজতে এতিয়া এখনের পিছত আনখন টোল গেট স্থাপন করার যে অনুমতি সরকারে প্রদান করেছে এই বিষয়ে কিন্তু সকলকে হতবাক করে তুলিছে। কিমান রাইজে আর টোল কর আদায় দিব? যদিহে রাষ্ট্রীয় ঘাইপথ সমূহ
অতি সুচল হল হয় তেতিয়াহলে রাইজৰ কোনো আপত্তি নাছিল টোলকৰ আদায় দিয়াৰ ক্ষেত্ৰত জমৰজাতনা ভোগ কৰিব আৰু হাঁহি হাঁহি টোলগেটত টোল কৰো আদায় দিব লাগিব জনতাই এয়া কি ধৰণৰ কথা রাইজে এই মুহূৰ্তত সেই প্ৰশ্ন উত্থাপন কৰিছে আৰু যিহেতু মই আপোনালোকক জনাইছো যে অভিলেখ সংখ্যক 2022 বৰ্ষত 309 কোটি টকাৰ টোলকৰ সংগ্ৰহ কৰা হৈছে যিহেতু ৰাজ্যত বৰ্তমান 7খনকৈ টোলগেট সক্ৰিয় হৈ আছে ইয়াৰে কোনখন টোলগেটত 2022 বৰ্ষত কেনেদৰে কৰ সংগ্ৰহ কৰা হৈছে তাৰ কিছু তথ্য এই মুহূৰ্তত মই আপোনালোকক দিবলৈ চেষ্টা কৰিম যিহেতু মই জনাইছো যে 2022 বৰ্ষত সৰ্বমুঠ অভিলেখ সংখ্যক 309 কোটি টকাৰ টোলকৰ সংগ্ৰহ কৰা হৈছে আৰ টি আই যি তথ্য লাভ কৰা হৈছে আৰ টি আইৰ এই তথ্য অনুসৰি 2022 চনৰ পহিলা জানুৱাৰীৰ পৰা 31 ডিচেম্বৰ পৰ্যন্ত বাইহাটাৰ মদনপুৰত যিখন টোলগেট আছে বাইহাটাৰ মদনপুৰ টোলগেটত সৰ্বাধিক 109.91 কোটি টকা টোলকৰ সংগ্ৰহ কৰা হৈছে আৰু এই মদনপুৰ টোলগেট কাৰ্যক্ষম হৈছিল 2020 চনৰ জুন মাহত আৰু 2022 চনতে সৰ্বাধিক অভিলেখ সংখ্যক 109.91 কোটি টকাৰ টোলকৰ সংগ্ৰহ কৰিছে মদনপুৰ টোলগেটে যদি দ্বিতীয় স্থানৰ কথা কোৱা হয় দ্বিতীয় স্থানত আছে সোণাপুৰৰ নাজিৰাঘাট টোলগেট সোণাপুৰৰ নাজিৰাঘাট টোলগেটত 81.32 কোটি টকাৰ টোলকৰ সংগ্ৰহ কৰা হৈছে ঠিক তেনেদৰে ৰহা টোলগেটত 52.14 কোটি টকাৰ টোলকৰ সংগ্ৰহ কৰা হৈছে হোজাইৰ মিকিৰাতি হাওগাঁও টোলগেটত 25.88 কোটি টকাৰ টোলকৰ সংগ্ৰহ নলবাৰীৰ গলিয়া টোলগেটত 33.14 কোটি টকাৰ টোলকৰ সংগ্ৰহ কৰা হৈছে ঠিক তেনেদৰে কাছাৰৰ বালাচেৰা টোলগেটত 5.58 কোটি টকাৰ টোলকৰ সংগ্ৰহ হৈছে ডিমা হাছাৰ মান্দাৰ দিছা টোলগেটত 1.99 কোটি টকাৰ টোলকৰ সংগ্ৰহ কৰা হৈছে আৰু লক্ষণীয় আৰু মন কৰিবলগীয়া কথাটো হ'ল যে ইয়াৰ পূৰ্বে ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণে আন এখন আৰ টি আই আবেদনৰ উত্তৰত কাৰ্যক্ষমৰ দিনৰ পৰা 2022 চনৰ ফেব্ৰুৱাৰী পৰ্যন্ত অসমৰ টোলগেটসমূহত ঘাইপথ প্ৰাধিকৰণে এই পৰ্যন্ত প্ৰায় 289.55 কোটি টকা সংগ্ৰহ কৰাৰ তথ্যও আৰ টি আইত প্ৰকাশ পাইছে আৰু সেই হিচাপত যদি চোৱা হয় এই টোলগেট যি 7খন টোলগেটৰ কথা কোৱা হৈছে এই 7খন টোলগেটৰ কাৰ্যক্ষম হোৱাৰ দিনৰ পৰা 2022 চনৰ ফেব্ৰুৱাৰী পৰ্যন্ত সৰ্বমুঠ 600 কোটি টকাৰ সংগ্ৰহ কৰিছে 600 কোটি টকাৰ কৰ সংগ্ৰহ কৰিছে বা ৰাইজে 600 কোটি টকাৰ কৰ আদায় দিবলগীয়া হৈছে আশ্চৰ্যজনক বিষয়টো হৈছে ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণ তথা মেৰামতিৰ বাবদ ৰাইজৰ পৰা প্ৰতি 60 কিলোমিটাৰ দূৰত্বত টোলগেট স্থাপনৰ কথা কোৱা হৈছে গতিকে এই টোলগেটৰ জৰিয়তে কৰ সংগ্ৰহ কৰিলেও আজিৰ দিনটোত অসমৰ কোনো এটা ৰাষ্ট্ৰীয় ঘাইপথৰ অৱস্থা যাতায়াতৰ উপযোগী হৈ থকা নাই যাৰ বাবে এতিয়া এক কথাত আজিৰ দিনটোত ৰাষ্ট্ৰীয় ঘাইপথৰে উজনি অসমলৈ যাতায়াত কৰিব নোৱাৰা এটা অৱস্থাৰ সূচনা হৈছে সেই খবৰ ইতিমধ্যে আমি আপোনালোকক জনাই গৈছোঁ ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণে এই 7খন টোলগেটৰ উপৰি কোকৰাঝাৰৰ পাটগাঁও টোলগেট আৰু বঙাইগাঁৱৰ দাহালপৰা টোলগেটৰ জৰিয়তে ৰাইজৰ পৰা কিন্তু কৰ সংগ্ৰহ কৰি আহিছে অৱশ্যে এই 9খন টোলগেটৰ বিপৰীতে অসমৰ শদিয়াৰ পৰা ধুবুৰীলৈ সৰ্বমুঠ আন ৰিপিট অৱশ্যে এই 9খন টোলগেটৰ উপৰিও এতিয়া শদিয়াৰ পৰা ধুবুৰীলৈ অসমত আন 18খন টোলগেট স্থাপনৰ প্ৰক্ৰিয়া ইতিমধ্যে আৰম্ভ হৈছে এবাৰ ভাবক বৰ্তমান 7খন টোলগেট টোলগেটত অহৰহ টোলকৰ আদায় লোৱা হৈছে সমান্তৰালকৈ আন 2খন টোলগেটৰ কথা জনাইছোঁ কোকৰাঝাৰৰ পাটগাঁও আৰু বঙাইগাঁৱৰ দাহালপৰাতো কৰ সংগ্ৰহ কৰা হৈছে আৰু ঠিক তেনে সময়তে এই খবৰ আহিছে যে শদিয়াৰ পৰা ধুবুৰীলৈ আন 18খন টোলগেট স্থাপনৰ প্ৰক্ৰিয়া ইতিমধ্যেই আৰম্ভ কৰা হৈছে ৰাষ্ট্ৰীয় ঘাইপথ কৰ্তৃপক্ষ সদৰি কৰা মতে সম্প্ৰতি অসমত নিৰ্মাণ সম্পূৰ্ণ হৈ উঠিছে আন 5খনকৈ টোলগেট আন 5খনকৈ টোলগেট নিৰ্মাণ সম্পূৰ্ণ হৈ উঠিছে অতি শীঘ্ৰেই এই 5খন টোলগেটো কাৰ্যক্ষম হৈ উঠিব আৰু এই 5খন টোলগেটতো আপুনি যাতায়াতৰ নামত কৰ আদায় দিব লাগিব নিৰ্মাণ সম্পূৰ্ণ হৈ উঠা এই টোলগেটকেইখন ক'ত ক'ত আছে সেয়া এই মুহূৰ্তত মই আপোনালোকক জনাম এই টোলগেটকেইখন আছে দেৰগাঁৱৰ ৰঙামাটিত আছে তেজপুৰৰ কলীয়া ভোমোৰাত আছে বিশ্বনাথত আছে লখিমপুৰৰ পাথালী পাহাৰ আৰু বগীবিল টোলগেট এই 5খন ইতিমধ্যে কাৰ্যক্ষম হৈছে গতিকে এই টোলগেটকেইখনৰ নিবিদা প্ৰক্ৰিয়াও ইতিমধ্যে আৰম্ভ হোৱা বুলি জানিব পৰা হৈছে ঠিক তেনেদৰে জাঁজি ডিমৌটো টোলগেট নিৰ্মাণৰ কথা ইতিমধ্যে চিন্তা কৰিছে চৰকাৰে শিৱসাগৰ যোৰহাট সংযোগস্থলত অৰ্থাৎ জাঁজিত নিৰ্মাণ কৰিবলগীয়া 33.86 কোটি টকীয়া টোলগেটখনৰ নিবিদা ইতিমধ্যেই সোমবাৰে অন্ত পৰা বুলিও জানিব পৰা হৈছে NHIDCL কৰ্তৃপক্ষই এই বিষয়ে জানিবলৈ দিছে কেৱল এই 5খনেই নহয় আনহাতে অসমত আন 9খন টোলগেট নিৰ্মাণৰ কামো প্ৰায় সম্পূৰ্ণ হৈ উঠিছে কম সময়ৰ ভিতৰতে এই কেইখন টোলগেট কাৰ্যকৰী কৰিব বুলিও NHIDCL কৰ্তৃপক্ষই জানিবলৈ দিছে
কর্তৃপক্ষ লগতে 4-লেনযুক্ত রাষ্ট্রীয় ঘাইপথৰ নির্মাণৰ সমান্তৰাল কৈ আন 4খন টোলগেট নির্মাণ কৰা হ'ব বুলি সদৰি কৰিছে মুঠৰ ওপৰত এতিয়া জেনিয়ে যায় টেনিয়ে যায় এতিয়া টোলগেট মাথো টোলগেট আপুনি 60 কিলোমিটাৰৰ অন্তৰে অন্তৰে এতিয়া ৰাষ্ট্ৰীয় ঘাইপথত সন্মুখীন হ'ব লাগিব টোলগেট আদায় দিব লাগিব টোলকৰ ইতিমধ্যে প্রস্তাবিত এই 4খন টোলগেটৰ স্থান চিনাক্তকৰণৰ কামো সম্পূৰ্ণ হৈ উঠা বুলি সদৰি কৰা হৈছে অৰ্থাৎ অসমৰ হদিয়াৰ পৰা ধুবুৰী ভ্ৰমণ কৰিলে এখন বাহনে এতিয়া মুঠ 27খন টোলগেটত কৰ পৰিশোধ কৰিব লাগিব ইতিমধ্যে আমি উল্লেখ কৰিলোঁ 5খন কাৰ্যক্ষম হৈ আছে 9খন ইতিমধ্যে নিৰ্মাণ কাৰ্য চলি আছে তাৰ মাজতে আন 4খনৰ বাবে স্থান এই মুহূৰ্তত বিচাৰি থকা হৈছে সেই স্থান বিচৰা কামো ইতিমধ্যে সম্পূৰ্ণ হৈ উঠিছে আৰু ইয়াকে লৈ যদি চোৱা হয় এতিয়া হদিয়াৰ পৰা ধুবুৰীলৈ যদি এখন বাহন যাত্রা করবলিয়া হয় তেতিয়া হলে সর্বমুঠ 27খনক টোলগেট অতিক্রম করব লাগিব 27খনক টোলগেটত আপুনি কর পরিশোধ করব লাগিব এনেদরে এতিয়া টোলগেটৰ কেকুনা চেপাত আপুনি ত্রাহি মধুসূদন ফুরবলিয়া অবস্থার সৃষ্টি হব আপুনি যাত্রা করার সময় এটি আপনার পকেট উদং হব পকেট খালি হব আপনার বাজেটত এই টোলগেটে এতিয়া পুনর্বার আউল লগাবলৈ সাজু হয়েছে আমি ইতিমধ্যেই জানাইছো 18খন টোলগেটত অনুমতি প্রদান করা হয়েছে 4খনের বাবে স্থান বিচারি থাকা হয়েছে 5খনের নির্মাণ কার্য ইতিমধ্যে সম্পূর্ণ হয়ে উঠিছে আর তার মাজতে আমি জানাইছো 2022 বর্ষত অভিলেখ সংখ্যক 3.9 কোটি টাকার কর আদায় লওয়া হয়েছে আর ঠিক তেনেদরে যদি চা হয় এই 7খন টোলগেট বর্তমান যত কার্যক্ষম হয়ে আছে এই 7খন টোলগেটৰ পৰা এই পৰ্যন্ত প্ৰায় 600 কোটি টকাৰ কৰ সংগ্ৰহ কৰা হৈছে ৰাইজৰ পৰা গতিকে কেনেকুৱা এটা টেটু চেপা এতিয়া টোলগেটৰ আপুনি সন্মুখীন হ'ব লাগিব এবাৰ ভাবক যি সময়ত ৰাইজক সকাহ দিয়াৰ উদ্দেশ্যে বিভিন্ন ধৰণৰ প্ৰতিশ্ৰুতি প্ৰদান কৰা হৈছে আৰু তাৰ মাজতে কিন্তু ৰাইজক এনেদৰে ৰাম টাঙোন সোধাই থকা হৈছে ৰাম টাঙোন এই কাৰণেই যে টোল কৰ কেহতীয়াকৈ বৃদ্ধি কৰা হৈছে টোলকৰ 15% বৃদ্ধি কৰা হৈছে তেন্তে ভাবক খডিয়াৰ পৰা ধুবুৰীলৈ যদি 27খন টোলগেট আপুনি পাৰ হ'বলগীয়া হয় প্ৰতিবাৰে 15% অতিৰিক্তভাৱে টোলকৰ আদায় দিবলগীয়া হয় তেতিয়াহ'লে আপোনাৰ বাজেটত আউল লগাটো খাতাং স্বাভাৱিক